নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস 18 জুনৰ এডিটোৰিয়েল এনালাইসিসবোৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউত ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিসে লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান APSC আৰু UPSC ফাউন্ডেশনাল বেটছৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ এই স্ক্ৰিনত ডিসপ্লে কৰা ফোন নম্বৰটোত আজিৰ আমাৰ প্ৰথম আৰ্টিকেলটো হৈছে ৱেপনাইজড হাইড্ৰলজি দ্য জিঅ'পলিটিক্স অফ সালাল ডেম এণ্ড ইণ্ডাছ ৱাটাৰ ট্ৰিটি এই আৰ্টিকেলটোত অথৰগৰাকী আৰ্গিউ কৰিছে যে ৱাটাৰ মেনেজমেণ্ট ইন দ্য ইণ্ডাছ বেচিন এতিয়া আৰু ইঞ্জিনিয়াৰিং ইছ্যু হৈ থকা নাই ইম্পৰ্টেণ্ট জিঅ'পলিটিকেল আৰু ষ্ট্ৰেটেজিক কনচাৰ্ণ হয় ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত এতিয়া প্ৰথমে তেওঁ উল্লেখ কৰিছে ইণ্ডাছ ৱাটাৰ ট্ৰিটি বেকগ্ৰাউণ্ডটো 1960ত হৈছিল তাৰ মাজত ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত কনচিডাৰ কৰা হয় ছাকচেছফুল ৱাটাৰ শ্বেয়াৰিং এগ্ৰিমেণ্ট হিচাপে ইয়াত এলোকেট কৰা হৈছে তিনিখন ৱেষ্টাৰ্ণ ৰিভাৰ ইষ্টাৰ্ণ ঝেলুম এণ্ড চেনাব কাক দিছে এইটো পাকিস্তানত আৰু বাকী যিকেইখন ৰাইটৰ ইষ্টাৰ্ণ ৰিভাৰ হয় ইণ্ডিয়াক দিয়া হৈছে এলোকেট কৰা হৈছে মেইনলি ইণ্ডিয়াক ট্ৰিটিখনে এই যি ইণ্ডাছ ৱাটাৰ ট্ৰিটি হয় এই ট্ৰিটিখনে প্লেচ কৰিছে ছিগনিফিকেণ্ট ৰেষ্ট্ৰিকশ্যন কিহৰ ওপৰত ইণ্ডিয়াৰ এবিলিটিৰ ওপৰত বিল্ড কৰিবৰ কাৰণে আৰু অপাৰেট কৰিবৰ কাৰণে ৱাটাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ এই ৱেষ্টাৰ্ণ যি ৰিভাৰ সেই ৱেষ্টাৰ্ণ ৰিভাৰ কেইখনত বিশেষকৈ কিহত ইণ্ডাছ ঝেলুম আৰু চেনাবৰ ওপৰত এতিয়া সালাল ডেম আৰু এই প্ৰব্লেমটোৰ কথা এই আৰ্টিকেলটোত উল্লেখ কৰিছে সালাল হাইড্ৰলজিকেল প্ৰজেক্ট ক'ত আছে চেনাব ৰিভাৰত আছে এতিয়া ই কাৰ ফালে পৰে মেইনলি পাকিস্তানৰ পক্ষত পৰে চেনাব ৰিভাৰ ইন জম্মু এণ্ড কাশ্মীৰ ডিজাইন কৰা হৈছিল এই ট্ৰিটিখনৰ আণ্ডাৰত যি ৰেষ্ট্ৰিকশ্যন আছে সেই ৰেষ্ট্ৰিকশ্যনক ফ'ল' কৰি এড্ৰেছ কৰিবৰ কাৰণে পাকিস্তানৰ কনচাৰ্ণ বিভিন্ন ধৰণৰ টেকনিকেল ফিচাৰ যেনেকৈ ছেডিমেণ্ট ফ্লাছিং গেটছ ৰিমুভ কৰা হৈছিল বা মডিফাইড কৰা হৈছিল এজ এ ৰিজাল্ট কি হ'ল লাৰ্জ এমাউণ্ট অফ ছেডিমেণ্ট এতিয়া একিউমুলেট হ'ব ধৰিলে ৰিজাৰ্ভাৰত এইটো ৰিডিউচ কৰিছে আমাৰ ডেমছ টু ৱাটাৰ ষ্ট'ৰেজ কেপাচিটি পাৱাৰ জেনেৰেশ্যন এফিচিয়েঞ্চি গতিকে এতিয়া আৰ্টিকেলটোত আৰ্গিউ কৰিছে যে প্ৰজেক্টটো এনেকুৱা ধৰণৰ এটা এক্সাম্পল হৈ গৈছে কেনেকুৱা ধৰণে পলিটিকেল কম্প্ৰমাইজে এফেক্ট কৰে ইঞ্জিনিয়াৰিং ইফেক্টিভনেছত এতিয়া ষ্ট্ৰেটেজিক আৰু জিঅ'পলিটিকেল কনচাৰ্ণো আছে ইয়াৰ অথৰগৰাকীয়ে বিলিভ কৰে যে ইণ্ডিয়াৰ যি ষ্ট্ৰিক্ট এডহেৰেঞ্চ হয় ট্ৰিটিখনক লৈ ইণ্ডাছ ৱাটাৰ ট্ৰিটিয়ে ই লিমিটেশ্যনছ কৰিছে ছামটাইমছ কনষ্ট্ৰেইন কৰিছে এবিলিটি টু ফুল্লি ইউটিলাইজ কৰিবৰ কাৰণে ৱাটাৰ ৰিচোৰ্চেছ পাকিস্তানে ফ্ৰিকুৱেণ্টলি অবজেকশ্যন ৰেজ কৰি থাকে ইণ্ডিয়ান হাইড্ৰ' পাৱাৰ প্ৰজেক্টৰ ওপৰত ইণ্টাৰনেশ্যনেল আৰ্বিট্ৰেশ্যনত এইটো ডিছপিউটলৈ পৰিণত হয় আৰ্টিকেলটোৰ মতে এই ডিছপিউটটোৱে ক্ৰিয়েট কৰিছে ডিলে আৰু ইনক্ৰিজ কৰিছে কষ্ট ইণ্ডিয়াৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ এতিয়া ৱাটাৰ ইনক্ৰিজিংলি ভিউড কেনেকুৱা হিচাপে আমি চাওঁ ষ্ট্ৰেটেজিক এছেট হিচাপে স্পেচিয়েলি জম্মু এণ্ড কাশ্মীৰৰ নিচিনা ৰিজনত য'ত নেকি এনাৰ্জি ছিকিউৰিটি আৰু ডেভেলপমেণ্ট বহুত বেছি ক্ৰিটিকেল হয় ইম্পৰ্টেণ্ট হয় এতিয়া ইণ্ডিয়াৰ এপ্ৰ'চটো কেনেকুৱা ধৰণে চেঞ্জ হৈছে ফলোয়িং যি ৰিচেণ্ট ডেভেলপমেণ্ট হয় আৰু ছাছপেনশ্যন অফ ইণ্ডিয়াছ ৱাটাৰ ট্ৰিটি ফ্ৰেমৱৰ্ক ইণ্ডিয়াই ৰিএক্সেছ কৰিছে ৱাটাৰ মেনেজমেণ্ট ষ্ট্ৰেটেজিটো গভৰ্ণমেণ্টে এক্সপ্ল'ৰ কৰিছে আমাৰ মডাৰ্ণাইজিং অফ নিজৰ ডেমবিলাক ইনক্লুডিং বেটাৰ ছেডিমেণ্টাৰী মেনেজমেণ্ট ছিষ্টেম লগতে এডভান্স হাইড্ৰ' পাৱাৰ টেকনলজি এফৰ্টছটো কি কৰা হৈছে বিং মেড কৰা হৈছে মেক্সিমাইজ কৰিবৰ কাৰণে ইউজ কৰিবৰ চেনাব ঝেলুম ৰিভাৰ ছিষ্টেমটো আমাৰ যি ইণ্ডিয়াৰ টেৰিটৰী ছিষ্টেম ভিতৰত আছে সেই তাক বেছিকৈ যাতে মেক্সিমাম ৱেত আমি ইউজ কৰিব পাৰোঁ ইকনমিক আৰু ৰিজনেল বেনিফিটছৰ ফালৰ পৰা যদি আমি চাওঁ বেটাৰ ইউটিলাইজেশ্যন অফ ৱেষ্টাৰ্ণ ৰিভাৰ্ছে কি কৰিব পাৰে আমাৰ হাইড্ৰ' পাৱাৰ জেনেৰেশ্যন বঢ়াব পাৰে ইম্প্ৰুভ কৰিব পাৰে এনাৰ্জি ছিকিউৰিটি জম্মু এণ্ড কাশ্মীৰক ছাপৰ্ট কৰিব ইৰিগেশ্যন ৰিজনেল ডেভেলপমেণ্ট হ'ব ৰিডিউচ কৰিব আমাৰ লছেছ যি নেকি ছেডিমেণ্টৰ কাৰণে ইনএফিচিয়েণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰৰ কাৰণে হৈছে গতিকে এই আৰ্টিকেলটোত আৰ্গু কৰিছে যে মডাৰ্ণ ইঞ্জিনিয়াৰিং চলিউশ্যনে হেল্প কৰিব পাৰে ইণ্ডিয়াক এক্সট্ৰেক্ট কৰিবৰ কাৰণে গ্ৰেটাৰ বেনিফিটছ নিজৰ যি ৰিভাৰ ৰিচোৰ্চেছ আছে তাৰ পৰা এতিয়া
প্ৰত্যেকটো আৰ্টিকলৰ পাছতে আমি কিছুমান কি টাৰ্মছ আৰু তাৰ এক্সপ্লেনেশ্যন দি ৰাখোঁ কিন্তু সময়ৰ অভাৱৰ বলত আমি প্ৰত্যেকটো টাৰ্মছৰ এক্সপ্লেনেশ্যন কৈ নাযাওঁ যিটো খুবেই ইম্পৰ্টেণ্ট সেইটোহে কৈ যাওঁ এতিয়া ৰান অফ দ্য ৰিভাৰ প্ৰজেক্ট হাইড্ৰ' ইলেক্ট্ৰিক ছিষ্টেম হয় য'ত ইলেক্ট্ৰিচিটি জেনেৰেট প্ৰাইমেৰীলি কৰা হয় নেচাৰেল ফ্ল'ৰ পৰা যেতিয়া ৰিভাৰখন এলিভেশ্যন ড্ৰপ হয় বহুত ওপৰৰ পৰা তেতিয়া ইয়াত ইলেক্ট্ৰিচিটি জেনেৰেট কৰা হয় উইদাউট ক্ৰিয়েটিং মেছিভ মাল্টি ইয়েৰ ষ্ট'ৰেজ ৰিজাৰ্ভাৰ্ছ এতিয়া চিলট্ৰেশ্যন এণ্ড হেভি চেডিমেণ্টেশ্যন একিউমুলেট যেতিয়া হৈ থাকে চেণ্ড ক্লে অৰ্গেনিক মেটাৰ বেহাইণ্ড ডেমছ বেৰিয়াৰ য়ংফল মাউণ্টেইনছ যেনেকৈ হিমালয়াৰ নিচিনা মাউণ্টেইনে হাইলি প্ৰন টু ইৰ'জন গতিকে ৱেপানাইজড হাইড্ৰলজি মানে কি ষ্ট্ৰেটেজিক ইউজ অফ পাৱাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ৰিভাৰ ফ্ল' মেনিপুলেশ্যন আৰু লিগেল টেকনলজিকেল গ্ৰিডলক বাই ৰাইপেৰিয়ান ষ্টেট মানে ওপৰ যিকেইখন ষ্টেট হয় টু গেইন পলিটিকেল লিভাৰেজ এতিয়া মই যিহেতু মেইন আৰ্গুমেণ্টটোৱে ক'লোৱে ছাবষ্টেঞ্চিভ পাৰ্টত যদি আমি চাওঁ টেকনিকেল ট্ৰেপ অফ অবছলেট ইঞ্জিনিয়াৰিং হয় কিয়নো অলৰেডি আমি চিলট্ৰেশ্যনটো আঁতৰাব পৰা নাই তাক আকৌ আমি ডিজাইন কৰিব পৰা নাই বিকজ অফ ইণ্ডাছ ৱাটাৰ ট্ৰিটি আমি যি ষ্ট্ৰিক্ট নৰ্মছ ফ'ল' কৰিছোঁ তাৰ কাৰণে ল ফেয়াৰ এণ্ড ষ্ট্ৰেটেজিক ষ্টলিং ছেকেণ্ড কোৰ্ট হেচিছত হাইলাইট কৰে কি ধৰণে ডাউন ষ্ট্ৰীম ষ্টেটে ইউটিলাইজ কৰিব পাৰে ট্ৰিটিজ ডিছপিউট ৰিজলিউশ্যন মেকানিজম ছাচ এজ ইনভকিং নিউট্ৰেল এক্সপাৰ্ট কোৰ্ট আৰ্বিট্ৰেশ্যন ইনষ্ট্ৰুমেণ্ট হিচাপে ডিপ্ল'মেটিক অবষ্ট্ৰাকশ্যন কৰিবৰ কাৰণে এতিয়া ৰেজিং পাৰ্চিষ্টেণ্ট টেকনিকেল অবজেকশ্যনছ টু প্ৰজেক্টছ ডিজাইন যেনেকৈ বাগলিহাৰ ৰাটলে চালাল পাকিস্তানে হিষ্টৰিকেলি মেনেজ কৰিছে ইণ্ডিয়াৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টটো ৰখাই থবৰ কাৰণে ঠিক তেনেকুৱা ধৰণে নিউ হাইড্ৰ' পলিটিকেল পেৰাডাইগ্ৰাম আমি দেখিছোঁ কাউণ্টাৰ দিছ ষ্ট্ৰাকচাৰ লিমিটেশ্যন ডিষ্টিং শ্বিফ্ট টুৱাৰ্ডছ প্ৰ'এক্টিভ পলিচি অফ হাইড্ৰ' পলিটিকেল অটনমি এই ষ্ট্ৰেটেজিটোত ইনভলভ হৈ আছে মুভিং এৱে ফ্ৰম পেচিভ কমপ্লায়েন্স উইথ আউটডেটেড ষ্টেণ্ডাৰ্ডছ টুৱাৰ্ডছ মডাৰ্ণ এডাপ্টিভ মেনেজমেণ্ট ছিষ্টেম এজ কনচেপচুৱেলাইজ আমাৰ এই আৰ্টিকলটোৰ ইমেজত দেখাই থোৱা আছে হিষ্টৰিকেল ইভালুৱেশ্যন যদি ইছ্যুটো চাওঁ প্ৰি ইণ্ডিপেণ্ডেঞ্চ এৰাত ইণ্ডাছ বেচিন মেনেজ কৰা হৈছিল ইণ্টিগ্ৰেটেড ইৰিগেশ্যন নেটৱৰ্ক হিচাপে আণ্ডাৰ ব্ৰিটিছ ইণ্ডিয়া উইথ পাঞ্জাৱ আৰু চিণ্ডে ডেভেলপিং কমপ্লেক্স কেনেল ছিষ্টেম 1947ত পাৰ্টিশ্যন হ'ল আৰ্লি ডিছএগ্ৰিমেণ্ট হ'ল ক্ৰিয়েশ্যন যেতিয়া হ'ল ইণ্ডিয়া পাকিস্তানৰ ইণ্টাৰনেশ্যনেল বৰ্ডাৰ ৰাইটছক লৈ ইণ্ডাছ বেচিনত এটেনশ্যন ড্ৰ কৰিলে ইয়াৰ পৰা কি হ'ল ষ্ট্ৰাগল দুইখন কাণ্ট্ৰিৰ মাজত এতিয়া ডিছএগ্ৰিমেণ্ট হ'ব ধৰিলে কিয়নো ইয়াতে হেড ৱৰ্কছ আছিলে ইণ্ডিয়াত আৰু ভাষ্ট কেনেল নেটৱৰ্কটো পাকিস্তানত আছিলে ইমিডিয়েটলি ট্ৰিগাৰ হ'ল ডিছপিউট 1960 ট্ৰিটিৰ মাইলষ্টন বুলি কোৱা হয় ৱৰ্ল্ড বেংকৰ মধ্যস্থতাকাৰীত বা নেগচিয়েশ্যনত ইণ্ডাছ ৱাটাৰ ট্ৰিটি চাইন হ'ল ইয়াত কি দিলে এক্সক্লুচিভ ৰাইটছ অফ ইষ্টাৰ্ণ ৰিভাৰ চুটলেছ বিয়াছ ৰাভি আৰু এল'কেট কৰিলে ৱেষ্টাৰ্ণ ৰিভাৰ পাকিস্তানক চেলাল ক্ৰাইচিছ এটা 80ৰ পৰা 90লৈ দেখিলোঁ ইণ্ডিয়াই কনষ্ট্ৰাক্ট কৰিলে চেলাল হাইড্ৰ' ইলেক্ট্ৰিক প্ৰজেক্ট দুটা ডিষ্টিং ফেজত ছাপ্লাই কৰিবৰ কাৰণে ৱাটাৰ নৰ্দাৰ্ণ গ্ৰিডত উইদিন ইয়েৰ্ছ লেক অফ ফ্লাছিং ফেচিলিটিজ যিহেতু ফ্লাছ কৰিব নোৱাৰে ৰিজাৰ্ভাৰ্ছ টো এতিয়া চেডিমেণ্টে ফিল কৰিব ধৰিলে ষ্ট্ৰাকচাৰেল ফ্ল' এটা আমি দেখিলোঁ ইনষ্টিটিউচনেল এট্ৰিশ্যনৰ এৰাটো দেখিলোঁ আফটাৰ 2000 টেনচন এস্কেলেট হ'ল প্ৰজেক্টছ লাইক বাগলিহাৰ কৃষ্ণগংগা পাকিস্তানে ৰিপিটেডলি এপ্ৰ'চ কৰিলে এক্সটাৰ্নেল আৰ্বিট্ৰাৰ্ছ আৰ্নিং ৰুটিন টেকনিকেল মডিফিকেশ্যন ইনটু হাইষ্টেক ইণ্টাৰনেশ্যনেল লিগেল বেটলছ মডাৰ্ণ ষ্ট্ৰেটেজিক প্ৰাইভত আমি বৰ্তমানৰ কণ্ডিশ্যনটো দেখিছোঁ লজিকেল আৰু ফিলচফিকেল বেছটো যদি আমি চাওঁ এবছলিউট টেৰিটৰিয়েল ছভাৰেণ্টি ভাৰ্চেছ টেৰিটৰিয়েল ইণ্টেগ্ৰিটি যি হাইড্ৰ' পলিটিকেল ডেডলক ই বিশেষকৈ কিহৰ লগত ৰুট হৈ আছে টু কনফ্লিক্টিং লিগেল প্ৰিন্সিপালছৰ লগত আপাৰ ৰাইপাৰিয়ান পাৰ্চপেক্টিভৰ ফালৰ পৰা যদি চাওঁ যিকেইখন প্ৰথমে ৰিভাৰ যোনকেইখন ষ্টেট বা কাণ্ট্ৰিৰ দ্বাৰা বৈ আহে সেই কাণ্ট্ৰিকেইখনৰ কি হয় তেওঁলোকৰ পাৰ্চপেক্টিভটো এলাইন হৈ থাকে মডিফাইড ফৰ্ম অফ হাৰমন ডক্ট্ৰিন ইয়াত এমফেচাইজ কৰা হয় এবছলিউট টেৰিটৰিয়েল ইণ্টেগ্ৰিটি এইটো টেৰিটৰিয়েল ইণ্টেগ্ৰিটি যিহেতু থাকে নদীখনৰ ওপৰতো এবছলিউট ছভাৰেণ্টি আছে বুলি ভাবি লয় এই ভিউজটোৱে আগ্ৰহ কৰে যে ষ্টেট এখনৰ ৰাইট আছে ইউটিলাইজ কৰিবৰ কাৰণে ৰিচৰ্চেছ যি নেকি নিজৰ বৰ্ডাৰৰ ভিতৰত আছে নিজৰ সামাজিক আৰু অৰ্থনৈতিক আৰু এনাৰ্জি নিডছ ফুলফিল কৰিবৰ কাৰণে তেওঁলোকৰ পপুলেশ্যনৰ পাৰ্টিকুলাৰলি ক্লিন এনাৰ্জি ঠিক তেনেদৰে যদি তাৰ অপজিটত আমি চাওঁ ডাউন ষ্ট্ৰীম জলৰ যিকেইখন কাণ্ট্ৰি হয় যিয়েদি ৰিভাৰ বৈ যায় তেওঁলোকৰ পাৰ্চপেক্টিভটো হৈছে এবছলিউট টেৰিটৰিয়েল ইণ্টিগ্ৰিটি যোনে ডিমাণ্ড কৰে যে নিউট্ৰেল ফ্ল' হয় ৰিভাৰ এখন
completely yak uninterrupted ways আহিব দিব লাগে effectively treating any upstream engineering modification as an existential threat তেওঁলোকে upstreamত যদি কিবা manufacturing modification দেখে existential threat হিচাপে চাই multidimensional analysis social dimensionত এতিয়া কি হ'ব পাৰে reliable energy directly মানুহে যদি নাপায় তেওঁলোকৰ আৰু কন্ডিশনটো বেয়া হ'ব পাৰে যেনেকৈ জম্মু এণ্ড কাশ্মীৰত এনাৰ্জি এতিয়া প্ৰয়োজন হয় পাৱাৰ প্ৰজেক্টে সাফাৰ কৰিব সেভিয়াৰ চিলট্ৰেশ্যন ফ্ৰিকুৱেণ্টলি উইণ্টাৰ ইলেক্ট্ৰিচিটি কাষ্টে ডিসৰাপ্ট কৰিব হেল্থ সাৰ্ভিস এডুকেশ্যন ডেইলি লাইফত পলিটিকেল ডাইমেনশ্যনত ৱাটাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ক্লোজলি টাই হৈ থাকে ডমেষ্টিক গভৰ্নেন্স আৰু নেশ্যনেল sovereignty লগত লিগেল ডাইমেনশ্যনত ইস্যুটো হাইলাইট হৈ আছে লিমিটেশনছ অফ ৰিজিড যি ইণ্টাৰনেশ্যনেল ট্ৰিটিজ হয় যেতিয়া ডিল কৰিব লাগে ডাইনামিক নেচাৰেল চৰ্চেছত ethical dimension allow করা যদি যায় reservoirs to fill permanently with silt represents a failure of intergenerational equity এতিয়া international dimensionত যদি চাও Indus basin become complex geopolitical arena পাকিস্তান ইন্ডিয়া চাইনা এই সকলোবোৰ ইয়াতে জড়িত হৈ আছে পাকিস্তানৰ water strategy increasingly tight হৈ আছে কি হয় লগত চাইনা পাকিস্তান ইকোনমিক কৰিডৰ লগত গতিকে ই এটা ইন্টাৰনেশ্যনেল ইস্যুটো পৰি যায় ইকোনমিক ডাইমেনশ্যনত ফাইনেন্সিয়েল ষ্টেক্স ইনভলভ হৈ আছে হাইড্ৰপলিটিক্স আৰু ইমেন্স এতিয়া এনেকুৱা ধৰণৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ষ্টোৰেজ কেপাচিটি যদি ডেমেজ কৰে টাৰবাইন ডেমেজ কৰে আমাৰ কি দৰকাৰ হ'ব আমি আকৌ মেসিভ এমাউন্ট অফ ফাইনেন্সিয়েল লস হ'ব পাৰে এনসিআৰটি লিংকেজেস দিয়া আছে আৰ্টিকেলটো লগত ৰিলেটেড ইউপিএসসি সিলেবাস আৰু ৱে ফৰৱাৰ্ডত আপগ্ৰেড কৰিব লাগিব ইঞ্জিনিয়াৰিং আমাৰ ফ্ৰেমৱৰ্কটো কেনেকুৱা হ'ব লাগিব অবছলেটটো বাদ দি আমি নতুন ধৰণে মডিফাই কৰিব লাগিব এডভোকেট কৰিব লাগিব ক্লাইমেট চেন্ট্ৰিক ট্ৰিটি আপডেট ক্লাইমেটৰ লগত মিলাই আমি সাস্টেইনেবল ডেভেলপমেন্ট যাতে কৰিব পাৰো তেনেকুৱা ধৰণে বাইলেটাৰেল এগ্ৰিমেন্টত আমি বেছিকৈ গুৰুত্ব দিব লাগিব cannot remain static in era of rapid climate change এতিয়া climate changeৰ লগত আমি বিশেষকৈ ইয়াক মিলাব এলাইন কৰিব লাগিব implementing data driven hydro diplomacy আৰু establishing an integrated basin management strategy এটা আমাৰ PYQ দি আছে আৰ্টিকেলটোৰ লগত ৰিলেটেড এবাৰ হৈছে আমাৰ নেক্সট আৰ্টিকেলটো হৈছে for lasting peace US and Iran have to look beyond their philosophies of negotiation এতিয়া আমি দেখিছো যে সিজ ফায়াৰ হৈছে US আৰু ইৰানৰ যে যুদ্ধ হৈছিল এতিয়া তাৰ কাৰণে লাস্টিং পিছৰ কাৰণে এতিয়া কি কৰিব লাগিব বুলি কৈছে অথৰ গৰাকীয়ে কৈছে যে ফিলসফিজ যি নেগোসিয়েশনৰ যেটো টেকটিক হয় ফিলসফি হয় হেটো মেইনলি চেঞ্জ কৰিব লাগিব লং স্টেন্ডিং টেনশন বিটুইন ইউনাইটেড ষ্টেট আৰু ইৰাণ আমি পাৰ্মানেন্টলি সলভ কৰিব নোৱাৰো মেয়াৰলি অনলি টেকনিক্যাল এগ্ৰিমেন্ট বা ডিপ্লোমেটিক নেগোসিয়েশনৰ দ্বাৰা ৰিয়েল অবস্টেকলটো কি হয় ৰিয়েল অবস্টেকলটো হৈছে যে বোথ কান্ট্ৰিয়ে ফলো কৰে ডিফাৰেন্ট ফিলসফিজ অফ নেগোসিয়েশন গতিকে ইয়াৰ দ্বাৰা ৰিপিটেড মিস আন্ডাৰষ্টেণ্ডিং হয় ফাইনেল এগ্ৰিমেন্টৰ সময়ত কিয়নো দুইখন কান্ট্ৰিয়ে অপোজিং এপ্ৰোচ এটা লৈ আছে নেগোসিয়েট কৰিবৰ কাৰণে তেওঁ এক্সপ্লেইন কৰিছে যে ডোনাল্ড ট্ৰাম্পৰ আৰ্ট অফ দা ডিল এনেকুৱা ধৰণৰ এপ্ৰোচটো কি হয় আৰ্ট অফ দা ডিল এনেকুৱা বুক এখনৰ ওপৰত বেছ কৰি ইনফ্লুৱেঞ্চিয়েল তেওঁ এপ্ৰোচ হয় ৰিপ্ৰেজেন্ট কৰে আমেৰিকান ট্ৰানজাকচনেল ষ্টাইল অফ নেগোসিয়েশন তেওঁলোকে শৰ্ট টাৰ্ম প্ৰফিটৰ ওপৰত গুৰুত্ব দিয়ে গেইনছ যাতে এনেকুৱা ধৰণৰ প্ৰফিট হয় তেওঁলোকে গৈ ডমেষ্টিক পলিটিক্সত ক'ব পাৰে কি কৰিব পাৰিছে মানে দেখি থাকিব লাগে যিটো প্ৰফিটটো আৰু খুব সোনকালে শৰ্ট টাৰ্মত যাতে পায় ফোকাস কৰে তেওঁলোকে কিহৰ ওপৰত প্ৰেছাৰ দিয়ে লিভাৰেজ যিটো তেওঁলোকৰ সুবিধা থাকে সেইটো পইণ্টটো তেওঁলোকে সুবিধা উঠাই লয় ডেডলাইনছ দিয়ে ফ্লেক্সিবিলিটি এচিভিং কুইক ৰিজাল্টছত তেওঁলোকে গুৰুত্ব দিয়ে নেগোসিয়েশনক তেওঁলোকে কেনেকুৱা হিচাপে চায় deals that cannot be revised যদি better bargain is available success অক measure কৰা হয় obtaining maximum possible advantage ৰ দ্বাৰা এতিয়া বাকি আমি যদি ইৰানৰ সাইডটো চাওঁ তেওঁলোকৰ ডিপ্লোমেটিক ষ্টাইলটো কেনেকুৱা হয় আব্বাছ আৰাকচিছ পাৱাৰ অফ নেগোসিয়েশনৰ নিচিনা ৰিফ্লেক্ট কৰে ইৰানিয়ান ডিপ্লোমেটিক এপ্ৰোচটো এমফেসাইজ কৰে তেওঁলোকৰ পেচেন্স আছে গ্ৰেজুৱেল প্ৰগ্ৰেছত গুৰুত্ব দিয়ে ডিগনিটিত প্ৰিন্সিপাল আৰু ষ্ট্ৰেটেজিক অটনমি নেগোসিয়েশনক তেওঁলোকে কেনেকুৱা হিচাপে চাই লং টাৰ্ম প্ৰসেস হিচাপে যি নেকি ট্ৰাষ্ট আৰু ৰেসপেক্টৰ ওপৰত হে নেগোসিয়েশনটো হ'ব লাগে এগ্ৰিমেন্টছ অফ কনসিডাৰ কৰে কমিটমেন্ট দ্যাট শুড নট বি ইজি অল্টাৰ্ড গতিকে দুইটা সাইডৰ মাজত ক্লাছ হোৱাটো স্বাভাৱিক কিয়নো তেওঁলোকৰ এপ্ৰোচ কিটা কন্ট্ৰাস্টিং হয় গতিকে ক্ৰিয়েট কৰে ফান্ডামেন্টাল মিস আন্ডাৰষ্টেণ্ডিং ইউএসএ গতিকে ইউজ কৰা দেখা যায় স্যাংশন প্ৰেছাৰ ডেডলাইনছ টু ফোৰ্স
কুইক কনচেছনৰ দ্বাৰা ইৰাণে ইণ্টাৰপ্ৰিট কৰে এনেকুৱা ধৰণৰ টেকটিকবিলাকক চাইন অফ হষ্টিলিটি আৰু ডিছৰেচপেক্ট হিচাপে আৰু ইৰাণে প্ৰিফাৰ কৰে প্ৰলং ডিছকাশ্যন ইনক্ৰিমেণ্টেল কম্প্ৰমাইজ আৰু ইউএছে গতিকে ইয়াক কি এনেকুৱা ধৰণে চাই পেচেন্স এজ ষ্টলিং অৰ আনউইলিং টু কোঅপাৰেট মানে মন নাই বুলি এনেকুৱা হিচাপত মন নাই যে ইৰাণৰ এইটো হিচাপত তেওঁলোকে ইউএছে এতিয়া চায় এতিয়া এডিশনেল যি পলিটিকেল চেলেঞ্জেছ হয় ইয়াতো আছে আৰ্টিকেলটোত নোট কৰিছে ডমেষ্টিক পলিটিক্স অলছো কমপ্লিকেট কৰে নেগোচিয়েশ্যনটো ইউএছত পলিটিচিয়ানছে ফেচ কৰি আছে প্ৰেছাৰ নট টু এপিয়াৰ উইক টুৱাৰ্ডছ ইৰাণত পাৱাৰফুল ৰিলিজিয়াছ আৰু পলিটিকেল গ্ৰুপ ছাছপিচিয়ন হয় ৱেষ্টাৰ্ণ ইণ্টেনশ্যনক লৈ বা ইউএছএ ইণ্টেনশ্যনক লৈ গতিকে ৰিজনেল কনচাৰ্ণ স্পেচিয়েলি ইনভলভিং ইজৰাইল আৰু গাল্ফ কাণ্ট্ৰিজ ফাৰ্ডাৰ ইনক্ৰিজ কৰি আছে টেনশ্যনবিলাক এই ফেক্টৰ্ছবিলাকে কি কৰিছে কম্প্ৰমাইজ কৰিবৰ কাৰণে পলিটিকেলি ডিফিকাল্ট হৈ পৰিছে বোথ ছাইডৰ কাৰণে য'ত নেকি এটা ডিল হ'বলৈ ডিলৰ কাৰণে ডিল কৰিবৰ কাৰণে ইম্পচিবল হৈ পৰিছে ট্ৰানজাকশ্যনেল ভাৰ্চেছ ইনষ্টিটিউচনেল ড্ৰাইভ আমি ইয়াতে যদি চাওঁ পপুলিষ্ট ট্ৰানজাকশ্যনেল ডিপ্ল'মেচি তাৰমানে এনেকুৱা ধৰণৰ এটা ফৰেন পলিচি ষ্টাইল হয় ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছক য'ত ট্ৰিট কৰা হয় ছিৰিজ অফ ডিছক্ৰিট শ্বৰ্ট টাৰ্ম কৰ্পৰেট ডিলছ অৰ্ডৰ নিচিনাকে ৰেডাৰ দেন লং টাৰ্ম ষ্ট্ৰেটেজিক এলায়েন্স জিৰ' চাম ষ্ট্ৰেটেজিক লজিক ওৱান ফ্ৰেমৱৰ্কত অপাৰেট কৰে পপুলিষ্ট ট্ৰানজাকশ্যনেল মডেল য'ত নেকি নেগচিয়েশ্যনক চোৱা হয় এজ এ কৰ্পৰেট মাৰ্জাৰ হিচাপে ইট ৰিলাইজ হেভিলি পাৰ্চনেল লিভাৰেজৰ ওপৰত hyperbole, disruption, existing institutional framework are treated as irritating obstacle to a great deal rather than stabilizing assets. Civilizational grand strategy, direct contrast কি হত আছে opposing framework views, diplomacy as a deeply disciplined scholarly exercise rooted in historical statecraft হিসাবে. Tactics of schism, the squeeze versus bazaar, strategy of disruption, transactional approach to a key build করে, momentum build করে through sudden disruption. Maximalist demands and application of maximum pressure squeeze এটো কোনে কৰি আছে ইউএসএ কৰি আছে strategy of infinite presence এটো আমি ইৰাণত দেখিছো institutional bazaar model counters this by deploying deliberate ambiguity and time dilating tactics utilize কৰিছে তেওঁলোকে culture of argit taruf হয় to project politeness while testing opponents domestic electoral urgency এতিয়া এই টপিকটো আমি হিষ্টৰিকেল ইভালুৱেশ্যনটো যদি চাওঁ 1953 সময়ত জেনেচিছ অফ মিষ্ট্ৰাষ্ট আছিল অভাৰথ্ৰ কৰা দেখা গৈছিল কভাৰ্ড অভাৰথ্ৰ কৰিছিল ইৰাণৰ ডেমক্ৰেটিকেলি ইলেক্টেড প্ৰাইম মিনিষ্টাৰ মহম্মদ মোছাডেক তেওঁ কি কৰিছিল জইন ৱেষ্টাৰ্ণ ইণ্টেলিজেন্স কোঅপাৰেশ্যনৰ দ্বাৰা এই ইভেণ্টটোৱে ডিপলি ইনষ্টিটিউচনেলাইজ কৰিছিল ইৰাণৰ বিলিভ ডেট ৱেষ্টাৰ্ণ পাৱাৰ্ছে ৰেচপেক্ট নকৰে ছভাৰেণ্টি বা ফৰ্মেল এগ্ৰিমেণ্টছত 1979ৰ ইৰাণিয়ান ৰিভলিউশ্যন হ'ল তেওঁলোক প্ৰ' ৱেষ্টাৰ্ণ ইছলামিক ৰিভলিউশ্যনে অভাৰথ্ৰ কৰিলে প্ৰ' ৱেষ্টাৰ্ণ শ্বাহৰ যি শাসন সেই শাসনক ফ'ল' কৰিলে প্ৰলং ইউএছ এম্বেচি হোষ্টেজ ক্ৰাইচিছ তেহৰাণত দেখিলো এই মাৰ্ক কৰিলে এটা ট্ৰানজিশ্যন জিঅ' পলিটিকেল এলাইনমেণ্টৰ আইডিঅলজি ডিফাৰেণ্ট হ'ল তেওঁলোকৰ মাজত আৰু বেছি কনফ্লিক্ট আহিলে 80ত আমি কি দেখিলো ডিভাষ্টেটিং ইৰাণ আৰু ইৰাকৰ যুদ্ধখন দেখিলো ৱেষ্টাৰ্ণ পাৱাৰ্ছ বেক কোনে কৰিলে ইৰাকে কৰিলে ইৰাকক ইউএছএ বেক কৰিলে ঠিক তেনেধৰণে ৰিলেশ্যনশ্বিপটো আৰু ডিটেৰিয়ৰেট হ'ল 2002ত এক্সিছ অফ এভিল এৰা বুলি কোৱা হয় ডেছপাইট সাটল ডিপ্ল'মেটিক কোঅপাৰেশ্যন বিটুইন ৱাশ্বিংটন আৰু তেহৰাণ পোষ্ট 9/11 ৰিগাৰ্ডিং আফগানিস্তান ইউএছ এডমিনিষ্ট্ৰেশ্যনে ক্লাছিফাইড কৰিলে ইৰাণক উইদিন এক্সিছ অফ এভিল হিচাপে 2015ত তেওঁলোকে জইণ্ট কম্প্ৰিহেনচিভ প্লান অফ একশ্যন চাইন কৰিলে কিন্তু 2018ত আকৌ ইয়াক উইথড্ৰ কৰিলে আৰু বৰ্তমান আমি যুদ্ধ দেখিলো লজিকেল আৰু ফিলচফিকেল বেছটো যদি আমি এই টপিকটো চাওঁ তেন্তে দেখিম যে লজিক অফ কমাৰ্চিয়েল একুইশ্যন এটা ফিলচফিয়ে বিল্ড কৰে এণ্টায়াৰলি লজিক অফ মাৰ্কেট প্লেচ তেওঁলোকে আমেৰিকাই বিশেষকৈ কেনেকুৱা হিচাপে চায় মাৰ্কেট প্লেচ হিচাপে চায় আৰু কৰ্পৰেট ডিল মেকিং হিচাপে চায় ইন দিছ ৱৰ্ল্ড ভিউ ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ কেনেকুৱা হয় চিৰিজ অফ জিৰ' চাম ট্ৰানজাকশ্যন মানে এখন কাণ্ট্ৰিয়ে যদি গেইন কৰিছে এখনে লুজ কৰিব লাগিব এই আণ্ডাৰলাইং এজামশ্যন is that every state, no matter its history, has financial or political price point at which it will capitulate. That এনেকুৱা ধৰণে ভাবে যে এটা সময়ত ফাইনেন্সিয়েলি হওক পলিটিকেলি হওক যিকোনো ধৰণে তেওঁলোকে সাৰেণ্ডাৰ কৰিব sovereignty আৰু treaties are malleable variables to be adjusted based on leverage available at any given moment. এটা logic of sovereign survival. Opposing philosophy to operates কৰে civilization historical framework. য'ত নেকি negotiation quick নহয় not about a quick financial or political framework trade-off
existential defense or sovereign identity and strategic autonomy. ইয়াতে কিহত গুৰুত্ব দিয়া হয় strategic autonomy ওপৰত. Assumption is that a nation that millennia of history must never show vulnerability under duress, as doing so invites total submission. Therefore, preserving national dignity is prioritized far above immediate economic optimization. এইটো কাৰ ফালৰ পৰা আমি এইটো ফিলচফিটো দেখো ইৰাণৰ ফালৰ পৰা এতিয়া মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি চাওঁ ছ'চিয়েল আৰু ছ'চিয়েল ডাইমেনশ্যনত ক্লাছ অফ ছ'চিয়েল সাইকোলজি এতিয়া ইয়াতে হাইলাইট কৰে প্ৰফাউণ্ড কালচাৰেল ডিছকানেক্ট এটা আছে ৱেষ্টাৰ্ণ মডেলত কি থাকে ভেলিউ কৰে ফ্লেক্সিবিলিটি ইণ্ডিভিজুৱেল এছাৰ্টিভনেছ ৰেপিড পেচিং আৰু মানিক টাইম হিচাপে চাই ইৰাণৰ মডেলটো ডিপলি কিহৰ লগত আছে ছ'চিয়েল চাইকেৰ লগত এণ্ডিউৰেঞ্চ কালেক্টিভ হিষ্টৰিকেল প্ৰাইড যি তাৰ ওপৰত ডিগনিটি ৰেচপেক্ট ইয়াৰ ওপৰত কি হয় তেওঁলোকৰ ছ'চাইটিটো শ্বেপ হৈ আছে পলিটিকেল ডাইমেনশ্যনত প্ৰিজন অফ ডমেষ্টিক পলিটিক্স ৱাশ্বিংটনত যিকোনো ধৰণৰ চিষ্টেমিক কনচেশ্যনটো তেহৰানক ৰুটিনলি বিলিফাইড কোনে কৰে কংগ্ৰেছনেল হকছ এজ এ চাইন অফ উইকনেছ হিচাপে চায় তেহৰানত আল্টিমেট অথৰিটি ৰেষ্ট কৰে উইথ ক্লেৰিকেল এষ্টাব্লিছমেণ্ট আৰু পাৰ্লিয়ামেণ্টাৰী হকছ who view compromise with Western intention as an existential threat হিচাপে চায় এতিয়া ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত ৰিজনেল এনজাইটি আৰু প্ৰক্সিছ আছে বাইলেটাৰেল ষ্টেণ্ড অফ ডাজ নট এক্সিষ্ট ইন এ ভেকাম কাৰণ ইয়াতে কি হৈ আছে ট্ৰিগাৰ কৰে ইমেন্স কাউণ্টাৰ প্ৰেছাৰ ৰিজনেল এক্টৰ্ছৰ দ্বাৰা ইকনমিক ডাইমেনশ্যনত গ্ল'বেল ছাপ্লাই চেইনৰ ভলেটিলিটি আমি দেখিলো NCERT linkages UPSC syllabus way forward a transition from কি কৰিব লাগিব transactionalism to institutional respect move beyond infinite bazaar delay এইকেইটা আমাৰ সলিউশন হয় এষ্টাব্লিছ কৰিব লাগিব ভেৰিফাইবল ইনক্ৰিমেণ্টেল বেঞ্চমাৰ্ক লগতে আমাৰ ইয়াতে PYQ দিয়া আছে এতিয়া আমাৰ নেক্সট আৰ্টিকলটো হৈছে ৱাটাৰ সিকিউৰিটি চেন্ট্ৰেল ফৰ বিকশিত ভাৰত এই আৰ্টিকলটোত হাইলাইট কৰিছে কি ধৰণে ৱাটাৰ সিকিউৰিটি কি পিলাৰ্স হ'ব লাগে ইণ্ডিয়াৰ ডেভেলপমেণ্ট ভিজনটোৰ লগত কি পিলাৰ্স হৈছে বিকশিত ভাৰতৰ আমি যেতিয়া সপোন দেখিছো তেন্তে আমি কি কৰিব লাগে ৱাটাৰ সিকিউৰিটি আগতে আমি এচিভ কৰিব পাৰিব লাগিব এক্সপ্লেইন কৰিছে আৰ্টিকলটোত মেজৰ এচিভমেণ্ট কি কৰিছে গভৰ্ণমেণ্টে ড্ৰিংকিং ৱাটাৰ ছাপ্লাই চেনিটেশ্যনত ৰিভাৰ কনজাৰ্ভেশ্যনত গ্ৰাউণ্ড ৱাটাৰ ৰিচাৰ্জত ৱাটাৰ মেনেজমেণ্টত এতিয়া ৱাটাৰ সিকিউৰিটিটো কিয় মেটাৰ কৰে ই এফেক্ট কৰে কাৰণ ৱাটাৰে অলমোষ্ট এভৰি এছপেক্ট অফ লাইফ পাব্লিক হেল্থত এগ্ৰিকালচাৰ ইকনমিক গ্ৰোথ এনভাইৰনমেণ্টেল সাষ্টেইনেবিলিটি হিউমেন ডিগনিটি কোৱালিটি অফ লাইফ গতিকে আৰ্টিকলটোত আৰ্গু কৰিছে যে ইণ্ডিয়া শিফ্ট কৰিছে treating water issues as a fragmented manner to adopting integrated and nationwide approach আগতে waterটো কেনেকুৱা আছিল এই fragmented systemত ইয়াক treat কৰা দেখিছিলো integrated system এটা নাছিল এতিয়া মেজৰ এচিভমেণ্টত তেওঁ কৈছে যে জল জীৱন মিছনৰ কথা কৈছে water security এইকেইটা আমাৰ কি পইণ্টছ ইয়াতে দিয়া আছে বায়োকেমিকেল অক্সিজেন ডিমাণ্ড ক্ৰিটিকেল এনভাইৰনমেণ্টেল ইঞ্জিনিয়াৰিং মেট্ৰিক হয় য'ত নেকি মিজাৰ কৰা হয় এমাউণ্ট অফ ডিজলভ অক্সিজেন নিডেড বাই aerobic biological organism to break down organic material present in a given water sample at a certain temperature ইয়াতে আমাৰ এক্সাম্পল দিয়ে থোৱা আছে ইয়াক বুজিবৰ কাৰণে এতিয়া মেজৰ এচিভমেণ্টত জল জীৱন মিছনৰ কথা কৈছে যে কিয়নো 2009ত অনলি 3.23 crore rural householderহে water connection আছিল পাইপ ৱাটাৰ টেপ ৱাটাৰ কানেকশ্যন কিন্তু এইটো বৰ্তমান আমি যদি চাওঁ কিমান হৈছে গৈ 15.8 crore মানে অলমোষ্ট 81% মানুহৰ ঘৰত এতিয়া টেপ ৱাটাৰ কানেকশ্যন আছে আৰু গভৰ্ণমেণ্টে এইম কৰিছে 100% কভাৰেজ কৰিবৰ কাৰণে বাই 2028 ইয়াৰ পৰা বেনিফিটছ কি হৈছে উইমেনে আৰু এতিয়া আৱাৰ স্পেণ্ড কৰিব নালাগে পানী আনিবগৈ 5.5 crore পাৰ্চনে hours are saved daily 5.5 crore পাৰ্চনৰ উইমেন সকলে বিশেষকৈ টাইম সেভ হৈছে বিং এতিয়া তেওঁলোকে কিহত ইউজ কৰিব পাৰিব এডুকেশ্যনত চিলড্ৰেনত ইনকাম জেনাৰেটিং বেলেগ এক্টিভিটিজত access to safe drinking water reduce কৰিছে health expenses caused by waterborne disease যি হয় যেনেকৈ ডায়েৰিয়া এতিয়া স্বচ্ছ ভাৰত মিছনৰ কথাও অথৰগৰাকীয়ে মেনশ্যন কৰিছে ইয়াতে যে আৰ্টিকলটোত হাইলাইট কৰিছে সাকসেছ অফ দ্য স্বচ্ছ ভাৰত মিছন ৱৰ্ল্ডৰ লাৰ্জেষ্ট চেনিটেশ্যন কেম্পেইন হয় এচিভমেণ্টত কি আছে লাৰ্জ স্কেল কনষ্ট্ৰাকশ্যন অফ হাউচহোল্ড টয়লেট ইম্প্ৰুভ ডিগনিটি প্ৰাইভেচি ছেফটি স্পেচিয়েলি ৰুৰেল উইমেন সকলৰ বিহেভিয়াৰেল চেঞ্জ হ'ল আমাৰ থ্ৰু পাব্লিক পাৰ্টিচিপেশ্যনৰ দ্বাৰা
According to World Health Organization WHO মতে স্বচ্ছ ভাৰত মিছনে হেল্প কৰিছে প্ৰিভেন্ট কৰিবৰ কাৰণে more than 3 লাখ ডায়েৰিয়া ৰিলেটেড ডেথ between 2014 and 19 ভিতৰত গতিকে মিছনটোৱে নাও কি হলে মুভ কৰিছে beyond ending open defecation and focus on solid and liquid waste management স্বচ্ছ ভাৰত মিছন গ্ৰামীণ 2.0 water conservation and groundwater recharge India launched কৰিছে one of the world's largest water conservation program under কিহৰ under জল সঞ্চয় জল ভাগিদাৰী ইনিচিয়েটিভৰ দ্বাৰা এতিয়া ইয়াৰ আন্ডাৰত Jal Sanchay আৰু Jal Bhagidari initiative under more than 1.55 crore rainwater harvesting আৰু groundwater recharge structure already create কৰা হৈছে result ইয়াৰ পৰা কি পোৱা গৈছে groundwater recharge improve হ'ল several regions য'ত নেকি decline হৈছিল exploitation of groundwater তাত অকনমান আকৌ conditionটো ভাললৈ আহিছে community participation play কৰিছে এটা crucial role এই improvementৰ ক্ষেত্ৰত river linking আৰু water infrastructure আমি দেখিছো article mention কৰিছে progress in major water infrastructure project key example Ken Betwa river linking project কথা কৈছে bringing water to the drought from Bundelkhand region লৈ improve কৰিছে irrigation আৰু water availability improve হ'ব namami ganga program কথা কৈছে present as an example of balancing development with environmental conservation create কৰিব ইয়াত achievement কি হ'ব creation of 4 to 4260 million liter per day to sewage treatment capacity হিচাপে এতিয়া universal drinking water access সত আমি যদি চাও roll out of জল জীৱন মিছনে কি কৰিছে সেই কথাষাৰকে ইয়াতে এই পইণ্টটো আমাৰ উল্লেখ কৰা হৈছে ঠিক তেনেকুৱা ধৰণে road ahead of 18 গৰাকীয়ে কৈছে যে ইণ্ডিয়া ফেস কৰিছে কিন্তু significant challenge এতিয়াও আছে 18% of world's population live কৰে ইণ্ডিয়াত এতিয়া কান্ট্ৰিয়ে access কৰে only 4% of global fresh water resources গতিকে water management কৰাটো বা rapid urbanization climate change pressure হৈছে আমাৰ waterৰ ওপৰত water resourcesৰ ওপৰত sanitation as public health prerequisite এইকেইটা যিহেতু মই অলৰেডি কৈছোৱে historical evaluation of the issue যদি আমি চাও প্ৰি ইন্ডিপেন্ডেন্স এৰা সময়ত ইন্ডিয়া ৰিলাই কৰিছিল ডিসেন্ট্ৰেলাইজ কমিউনিটি মেনেজড ৱাটাৰ হাৰ্ভেষ্টিং সিস্টেম এতিয়া তাত কি আছিল যেনেকৈ বাউলিছ নৰ্থত বাউলিছ বুলি কোৱা হৈছিল তামিলনাডুত এৰিছ জোহাৰ ৰাজস্থানত ইয়াৰ পৰা তেওঁলোকে ৱাটাৰ হাৰ্ভেষ্টিং সিস্টেমৰ নাম হয় এইকেইটা সেই সময়ত তেনেকে চলিছিল ডিসেন্ট্ৰেলাইজ আছিল কমিউনিটিয়ে মেনেজ কৰিছিল post independence to the 1980 লৈ যদি চাও defined by construction of large multi-purpose river valley project champion as the temples of the modern India বুলি কৈছিল এই ডেম বিলাকক focus squarely কিহত কৰিছিল expand কৰিবৰ কাৰণে canal irrigationৰ কাৰণে যাতে food security আহে command area development program launch কৰিলে 1974-75 bridge gap to create gap to fulfill কৰিবৰ কাৰণে created and utilized irrigation operation bridge the gap 80 পৰা 2010 ৰ ভিতৰত গ্ৰাউণ্ড ৱাটাৰ বুম আৰু ফ্ৰেগমেন্টেড গভৰ্নেন্স টিউবৱেল টেকনলজি ট্ৰিগাৰ্ড আনৰেগুলেটেড এক্সট্ৰেকশ্যন গতিকে গ্ৰাউণ্ড ৱাটাৰ এক্সপ্লইটেশ্যন হ'ব ধৰিলে ফাৰ্ষ্ট নেশ্যনেল ৱাটাৰ পলিচি ফ্ৰেম হৈছিল 1987ত আৰু ৰিভাইজ কৰিলে 2002-2012ত আৰু 2019ৰ ষ্ট্ৰাকচাৰেল পাইভটটো প্ৰেজেন্ট আমি ক্ৰিয়েশ্যন কৰিলে ইউনিফাইড মিনিষ্ট্ৰী অফ জল শক্তি ইন 2019ত য'ত কনচলিডেট কৰিলে disparate departments under single administrative umbrella institutional convergence enable mission mode a framework like Jal Jeevan Mission, Swachh Bharat Mission, Jal Sanchay Jan Bhagirathi shift korile public policy from isolated asset creation scheme to integrated ecosystem wide sustainability hisabe etia logical and philosophical based to jodi chao shift from commodification to fundamental human dignity etia etu right to life hoy korot jodi ami chao clean water treated not as a ama commercial utility or passive welfare benefit nohoy it indispensable component hoy ama right to life gotike reliable water or sanitation jodi nathake egoraki individual autonomy safety and human capability fundamentally compromise kora hoy logical multidimensional analysis of jodi sao social dimension of gender empowerment hoy reclaim korise etia bohuto homoy etia save korise women hokolo teulukor respect teulukor dignity ৰক্ষা কৰিছে সমাজত disparity structural gender disparity opening opportunities কিহৰ কাৰণে educationৰ কাৰণে rural entrepreneurshipৰ কাৰণে public healthৰ transformation has drastically reduced যিহেতু হৈছে incidence of waterborne diseases
Politically cooperative federalism success depends কৰে coordination between center, state আৰু local governments ঠিক তেনেকুৱা ধৰণে legal যদি চাওঁ constitutional mandate হয় align হয় article 21 right to clean water is part of right to life আৰু article 47 duty of the state to raise the level of nutrition and standard of living ঠিক তেনেকুৱা ধৰণে ইণ্টাৰজেনেৰেশ্যনেল ইকুইটিত যদি আমি এথিকেল চাওঁ ছেফগাৰ্ড আৰু ৰিচাৰ্জ কৰা ডিপ্লেটিং একুইফাৰে এনচিয়ৰ কৰিব আমাৰ ফিউচাৰ জেনেৰেশ্যনটোৰ ৱাটাৰ ছিকিউৰিটি যাতে তেওঁলোকে পায় ইণ্টাৰনেশ্যনেল গ্ল'বেল SDG লিডাৰশ্বিপ চাৰ্ভ কৰিব এজ এ স্কেলেবল ব্লুপ্ৰিণ্ট গ্ল'বেল চাউথৰ কাৰণে মিটিং UN ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল আমাৰ 6 নম্বৰ গ'লটো যিটো ইকনমিক মিটিগেশ্যন আউট অফ পকেট এক্সপেণ্ডিচাৰ আমাৰ কম হ'ব কিয়নো বেমাৰ আজাৰ কম হ'ব এতিয়া আৰু প্ৰডাক্টিভিটি বাঢ়িব NCERT linkages দি আছে UPSC syllabus way forward transitioning to a circular water economy আমি এতিয়া ইয়াক কি কৰিব লাগিব আৰবান আৰু ইন্ডাষ্ট্ৰিয়েল পলিচি মেন্ডেট কৰিব লাগিব সেপাৰেট কৰিব কাৰণে গ্ৰে ওয়াটাৰ ব্ল্যাক ওয়াটাৰ ইয়াক আমি ওয়েস্টেজটো কি কৰিব লাগিব সাৰ্কুলাৰ মডেল এটা ইউজ কৰিব লাগিব ট্ৰিট কৰিব লাগিব ওয়েস্ট ওয়াটাৰ ৰিফৰ্ম কৰিব লাগিব এগ্ৰিকালচাৰ ইনসেন্টিভ যেনেকৈ এগ্ৰিকালচাৰ কনজিউমাৰ ওভাৰ 80% অফ ইণ্ডিয়াৰ ফ্ৰেছ ওয়াটাৰ যিহেতু তেওঁলোকে ইউজ কৰে ওয়াটাৰ সিকিউৰিটি cannot be achieved without structuring agriculture incentive water intensive cropৰ ঠাইত কি কৰিব লাগিব শিফট কৰিব লাগিব এনকাৰেজ কৰিব লাগিব শিফট আৱে হ'বৰ কাৰণে ওয়াটাৰ ইন্টেনসিভ ক্ৰপৰ পৰা যিনকি লেছ ওয়াটাৰ ইন্টেনসিভ ক্ৰপ হয় তেনেকুৱা ক্ৰপ কৰিবৰ কাৰণে সেমি এৰিড জোনত শিফট সাপোৰ্ট কৰিব লাগিব মাইক্ৰো ইৰিগেশ্যন টেকনলজি ইউজ কৰিব লাগিব ড্ৰিপ সিস্টেম স্প্ৰিংকলাৰ ইৰিগেশ্যন সিস্টেম মডাৰ্নাইজ কৰিব লাগিব গ্ৰাউণ্ড ওয়াটাৰ গভৰ্নেন্স আৰু এনহেন্স কৰিব লাগিব ক্লাইমেট ৰেজিলিয়েন্স এটা PYQ দি আছে আজি আমাৰ শেষৰ আৰ্টিকেলটো হৈছে হেল্থ ডেটা মাষ্ট ড্ৰাইভ একশ্যন নট জাষ্ট হেডলাইন ইয়াতে 18 গৰাকী আৰ্টিকেলটোত কৈছে যে হেল্থৰ যি ডেটা আহে সেইবিলাক অকল হেডলাইন বনাই থলে নহব ইয়াত একশ্যন ল'ব লাগিব আৰ্গু কৰিছে যে হেল্থ সিস্টেম সাৰ্ভে ইন ইণ্ডিয়া অফেন জেনাৰেট কৰে হেডলাইনছ আৰু ডিছকাশ্যন কিন্তু ৰেয়াৰলি লিড কৰে কনক্ৰিট পলিচি একশ্যন এটা ডেটাক এতিয়া অকল প্ৰব্লেম হাইলাইট কৰা টুল হিচাপে চালে নহব ইউজ কৰিব লাগিব ইম্প্ৰুভ কৰিবৰ কাৰণে হেল্থ আউটকামছক হেল্থ সাৰ্ভে ৰিভিল কৰিলে প্ৰব্লেম কিন্তু ৰেয়াৰলি ট্ৰিগাৰ একশ্যন বুলি তেওঁ কৈছে যেনেকৈ ৰিচেণ্ট হেল্থ সাৰ্ভে নেশ্যনেল ফেমিলি হেল্থ সাৰ্ভে 6 নেশ্যনেল চেম্পল সাৰ্ভে হাউসহোল্ড কনজাম্পশন সাৰ্ভে প্ৰভাইড কৰিলে ভ্যালুয়েবল ইনফৰমেশ্যন কিহৰ বিষয়ে কান্ট্ৰিখনৰ হেল্থ ষ্টেটাছটোৰ ওপৰত যিটো এচিভমেন্টক যেতিয়া আমি সেলিব্ৰেট কৰিছো এটা সাৰ্ভিস লেস ইফেক্টিভ হৈছে আইডেন্টিফাইং গেপস আৰু এনচিওৰ কাৰেক্টিভ মেজাৰ্স লবৰ কাৰণে ৰিয়েল পাৰপজ অফ হেল্থ ডেটা কি দেখাব লাগে প্ৰগ্ৰামটো কোড ফেইল হৈছে যে কোনটো গ্ৰুপ ইয়াৰ পৰা বাহি ওলাই গৈছে পলিচি চেঞ্জ কোড দৰকাৰ হয় এই বস্তুবিলাকো হাইলাইট কৰিব লাগে ৰাইজিং বাৰ্ডেন অফ ডিজিজ যেনেকৈ ওবেসিটি ডায়াবেটিস হাইপাৰটেনশন নন কমিউনিকেবল ডিজিজ এইবোৰ সাৰপ্ৰাইজিং নহয় ট্ৰেন্ড অলৰেডি ভিজিবল হয় ওভাৰ দ্য ইয়াৰ্স কিন্তু ইয়াক এতিয়া কেনেকুৱা ধৰণৰ পলিচিৰ দ্বাৰা আমি আগতীয়াকে কি কৰিব পাৰো এনেকুৱা ধৰণৰ প্ৰব্লেমবোৰৰ পৰা আমি হাত হাৰিব পাৰো বা এনেকুৱা ধৰণৰ প্ৰব্লেমবোৰ বেছিকৈ বঢ়াব নোৱাৰো তাৰ ওপৰত কাম কৰিব লাগে কিন্তু ইয়াতে বিশেষকৈ ইয়াৰ এই সাৰ্ভেবোৰৰ দ্বাৰা কোনে প্ৰফিট উঠাই বুলি কৈছে 18 গৰাকীয়ে বিজনেছ অফেন সাচ যেনেকুৱা ধৰণৰ বিজনেছে তেওঁলোকে এতিয়া কি কৰে প্ৰমোট কৰে হেল্থ প্ৰডাক্টস ডায়াগনষ্টিক সাৰ্ভিস মেডিকেল টেকনলজি তেওঁলোকে নিজক ৰিভলভ কৰি লয় কিন্তু ফোকাস শুড বি অন কি হ'ব লাগে ষ্ট্ৰেংথেন কৰিবৰ কাৰণে পাব্লিক হেল্থ সিস্টেমটো ৰেডাৰ দেন expanding commercial opportunities এতিয়া commercial opportunities বেছি হৈছে commercialization of disease data এইবিলাক অলৰেডি ইউজ কৰা দেখা গৈছে কিন্তু আমাৰ গভৰ্নমেন্টৰ যে পাব্লিকত যেটো হ'ব লাগে হেতু হোৱা নাই পাব্লিক হেল্থ কমিউনিকেশন প্ৰবলেম অফ এটা কি হৈছে ডিলেড ডাটা ৰিডিউসেস ইউজফুলনেস এটা লেট কে যদি ডাটাটো আহে যেনেকৈ ডাটা কালেক্ট এটা পিৰিয়ডত কৰিব ৰিলিজ বহুত পিছত কৰিব হেতু এটা ইউজফুলনেসটো কমাই দিয়ে As a result, কি হ'ব লাগে policy response delay হয় opportunities to solve emerging health problem missed হৈ যায় data becomes less effective হয় data needs a data to action system এতিয়া 18 গৰাকীয়ে stress কৰিছে যে health data should directly influence কৰিব লাগে governmentor actions বিলাকক After every major survey, government review কৰিব লাগে কুইকলি কি প্ৰবলেম আছে অফিচিয়ালি আইডেন্টিফাই কৰিব লাগে আৰু প্ৰবলেম এৰিয়াছ বিলাক বাজেট আৰু প্ৰগ্ৰাম ইয়াক এডজাস্ট কৰি বনাব লাগে ডিপাৰ্টমেন্ট শুড বি হেল্ড একাউন্টেবল ক'ত ইমপ্ৰুভ কৰিব লাগে কিয় ইমপ্ৰুভ হোৱা নাই গতিকে চাৰিটা ইম্পৰ্টেন্ট ৰিফৰ্ম তেওঁ সাজেষ্ট কৰিছে কুইক ৰিভিউ কৰিবৰ কাৰণে কৈছে আৰু ৰেসপন্সৰ কাৰণে সাৰ্ভেত যি ফাইন্ডিং আহে তাক ৰেগুলাৰ মনিটৰ কৰি থাকিব কৈছে হেল্থ ডিপাৰ্টমেন্টছ এট নেশনেল ষ্টেট আৰু ডিস্ট্ৰিক্ট লেভেলত কন্টিনিউয়াছলি ট্ৰেক কৰিব লাগে ইউজ কৰিব লাগে ৰিয়েল টাইম ডিজিটেল হেল্থ ডেটা
one should rely more on কি হয় digital health record health management information system Ayushman Bharat digital mission data আৰু open access to data survey data should be made public available quickly so researcher or institution যাতে analyze কৰিব পাৰে গতিকে এইটা কথাই তেওঁ এই অথৰ গৰাকী মেনশন কৰিছে problem of temporal data লেগত তেওঁ কৈছে যে utility of health data diminishes significantly when there is a substantial delay যেতিয়া হয় এতিয়া এটা utility নাথাকে এতিয়া utility নাথাকে আমি যদি পুৰণা ডেটা লৈ পিনি আমি কাম কৰো তেতিয়া হয়তো আমি তাতে আৰু বিভিন্ন ধৰণৰ প্ৰবলেম আহিব পাৰে ইনষ্টিটিউচনেল ইনাৰ্চিয়া core systematic breakdown occurs due to lack of automatic trigger mechanism link হৈ থাকে data to programmatic adjustment when every data clearly show কৰে stagnation or worsening trend in key areas like child stunting maternal anemia rarely results in immediate legislative inquiries budget realignments এটা historical evolution to যদি আমি এই টপিকটো চাওঁ তেন্তে আমি দেখিম যে প্ৰি ইণ্ডিপেণ্ডেন্স ফাউণ্ডেশ্যনত জোচেফ ভোৰ কমিটিৰ ৰিপৰ্ট আছিল তাতে কম্প্ৰিহেনচিভ হেল্থ প্লানিং কৰিছিল পোষ্ট ইণ্ডিপেণ্ডেন্স ইনষ্টিটিউচনেলাইজ দেখিলো নেশ্যনেল চেম্পল ছাৰ্ভে অৰ্গেনাইজেশ্যন দেখিলো ইন্ট্ৰডিউচ কৰিছে নেশ্যন ৱাইড চেম্পলিং মেথডলজিটো লঞ্চ কৰিলে নেশ্যনেল ফেমিলি হেল্থ ছাৰ্ভে এৰা 2000 আমি এৰা দেখিলো লঞ্চ 90 to 93 ভিতৰত দেন এক্সপানশ্যন হ'ল আৰু বৰ্তমান ডিজিটেল আৰু ৰিয়েল টাইম ট্ৰানজিশ্যনলৈ শিফ্ট কৰিলে এতিয়া এটা এনচিআৰটি লিংকেজেছ দি আছে ইউপিএছচি চিলেবাছ মেণ্ডেট কৰিব লাগিব চিনক্ৰনাইজ একশ্যন নোট সলিউশ্যনত ইনষ্টিটিউচনেলাইজ কৰিব লাগিব ক্ৰছ ডিপাৰ্টমেণ্টেল ৰিভিউ এক্সিলাৰেট কৰিব লাগিব ডেটা ইণ্টিগ্ৰেশ্যন আৰু ডেমক্ৰেটাইজেশ্যন ইয়াতে PYQ দিয়া আছে আজিলৈ আমাৰ এডিটৰিয়েল এনালাইচিছ ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবলৈ আপোনালোকে আমাৰ চেনেলটো ফ'ল' কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ